হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমক পুলিচ ৰাজ্য হিচাপে ঘোষণা কৰক, অসমক পুলিচৰ হাতত শাসন দিয়ক। তেখেতে হোম মিনিষ্টাৰ নহয়, তেখেত ডিজিপি হওক, কাৰণ ডিজিপিয়েহে এনকাউণ্টাৰ অৰ্ডাৰ দিয়ে। মুখ্যমন্ত্ৰী, সেইকাৰণে আমি বিচাৰিছোঁ যে সৰ্বসাধাৰণ ৰাইজৰ প্ৰতি এই চৰকাৰখনৰ যিটো ভ্ৰুকুটি, এইখন চৰকাৰে ক্ষমতাৰে যিটো মূৰে ভৰি কাঢ়িছে, এই চৰকাৰৰ যিটো অহংকাৰ, মিজোৰামৰ সীমান্তত আমাক ৰক্ষা কৰিব নোৱাৰে, নাগালেণ্ডৰ সীমান্তত আমাক ৰক্ষা কৰিব নোৱাৰে, মাজুলীৰ নাৱত যোৱা মানুহক পিন্ধিবৰ কাৰণে চুইমিং কিট নাই, খালি মুখ্যমন্ত্ৰীয়ে চুইমিং কিট কিনিব পাৰে, বাকী বেলেগ মানুহৰ কাৰণে নাই। অসম বিধানসভাত জয় বাংলাদেশ জনি দিব, কোনোবা এম পিয়ে ক'ব 600 মানুহ মাৰি দিয়ক, সেইকাৰণে আমি জিলা কংগ্ৰেছৰ যিখিনি আহিছে আমাক মাৰি দিয়ক, আমি ইয়াতে বহি থাকিম। তেওঁলোকে এনকাউণ্টাৰ কৰে, গুলিয়াই মাৰে, যি কৰে কৰক, ডিষ্ট্ৰিক্ট মেমৰেণ্ডাম দি পেলাই আমি ঘূৰি যাওঁ। আপোনালোকে দেখিছে চবেই, আমাৰ কথাটো বাদ দিয়ক, এজন সাংসদ ইলেক্টেড ডিপুটি, আমি অসমৰ বিৰোধী দলটোৰ সভাপতি, আমি কি বন্দুক লৈ আহিছোঁ নেকি? আমাক কি মানুহে চিনি নাপায় নেকি? ইমান পুলিচ, ইয়াৰ অৰ্থটো কি যে তেওঁলোকে নিজে আস্থা হেৰুৱাইছে, তেওঁলোকে মানুহৰ ওপৰত বিশ্বাস হেৰুৱাইছে, তেওঁলোকে বেয়া কাম কৰিছে বুলি প্ৰমাণ হৈছে। আজি মানুহৰ ওপৰত গাড়ী চলাই দিয়ে তেওঁলোকে, আজি ইয়াতে ইয়াৰ অসমতো গাড়ী চলাই দিছে, ছোৱালীয়ে ৰাতিয়ে জামিন পাই গ'ল, প্ৰথমতে দালাল ধৰিম বুলি ক'লে, যেতিয়া মহাদালালৰ লিষ্টখন ওলাই গ'ল, দালালৰ কথা তল পৰি গ'ল, যেতিয়া মুখ্যমন্ত্ৰীয়ে বাগান কিনা দালালে টিভিত ইণ্টাৰভিউ দি দিলে, তেতিয়া মুখ্যমন্ত্ৰীয়ে চাহ খাম বুলি কৈ বস্তুটো গাপ দিব বিচাৰিলে, এই ধৰণৰ কথাবিলাকৰ বিৰুদ্ধে আজি আমি প্ৰতিবাদ কৰিছোঁ। কংগ্ৰেছ দলৰ ফালৰ পৰা আমি এখন মেমৰেণ্ডাম দিবলৈ আহিছোঁ। মেমৰেণ্ডামখনৰ কাৰণ হৈছে যে কৃষক বিৰোধী যি কলা আইন, সেই আইন বাতিলৰ দাবীত কৃষকসকলে আন্দোলন কৰি থাকোঁতে মন্ত্ৰী পুত্ৰই গাড়ী চলাই পেলাই কৃষকসকলক হত্যা কৰিছে। এই হত্যাৰ বিপৰীতে যিসকল মানুহ নিধন হৈছে, মৃত্যু হৈছে, তেওঁলোকৰ খবৰ ল'বলৈ আমাৰ নেত্ৰী প্ৰিয়ংকা গান্ধী ডাঙৰীয়া গৈছিলে। কৃষকৰ ওপৰত গাড়ী চলাই দিব, কৃষকৰ মৃত্যু হ'ব, মৃত্যু হোৱা মানুহৰ খবৰ ল'বলৈ গ'লে এৰেষ্ট হ'ব। আমি তাৰ প্ৰতিবাদত এই পুলিচৰ দাদাগিৰি, চৰকাৰৰ দাদাগিৰি, চৰকাৰৰ ক্ষমতাই মূৰে ভৰি কৰা যি অহংকাৰ, তাৰ বিৰুদ্ধে আমি উপায়ুক্ত মহোদয়ক এখন মেমৰেণ্ডাম দিবলৈ আহিছিলোঁ। আৰু সেই মেমৰেণ্ডাম দিবলৈ আহোঁতে আমাৰ লগত মাননীয় সাংসদ এই সমষ্টিৰ গৌৰৱ গগৈ ডাঙৰী আহিছে। আজি এজন সাংসদে যদি ডি চিক লগ ধৰিবলৈ আহোঁতে অসমত যদি এনেকুৱা বেৰিকেড লগাই পেলাই সাংসদজনক বন্ধ ৰাস্তা বন্ধ কৰা হয়, তেওঁ অসমৰ সৰ্বসাধাৰণ মানুহৰ প্ৰতি চৰকাৰখনৰ সন্মান কিমান? অসমৰ এজন সাংসদৰ সন্মুখত যদি তেওঁলোকে বন্দুক লাগি দেখুৱাই ধমকি দিবলৈ চেষ্টা কৰে, তাৰমানে অসমৰ মানুহক তেওঁলোকে ভয় খুৱাব বিচাৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।